আজি মই যোৰহাটৰ পৰা গুৱাহাটীলৈ গৈ আছিলোঁ তেতিয়া দিনৰ ভাগত আমাক মোৰ পুৰণি কলিয়াবৰ লোকসভা সমষ্টি কৰ্মীখিনিক ফোন কৰিলে যে যেতিয়া আপুনি গাড়ী দি আমাক পাৰ কৰি যাব দুই মিনিট গাড়ীখন ৰখাই গাড়ীৰ পৰা নামি আমালোকৰ পৰা গামোচাটো লৈ ল'ব মই নিজৰ পুৰণা কলিয়াবৰ লোকসভা কংগ্ৰেছৰ কৰ্মীখিনিৰ কথা কেতিয়াও মনা কৰিব নোৱাৰোঁ তেওঁলোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে মই এবাৰ নহয় দুবাৰকৈ সাংসদ হ'লোঁ মোৰ গোটেই ৰাজনৈতিক যাত্ৰা কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা আৰম্ভ হৈছিল মোৰ ৰাজনৈতিকভাৱে সমষ্টিৰ ভিতৰত মোৰ প্ৰথম অভিভাৱক হৈছে আমাৰ আগৰ কলিয়াবৰ লোকসভা সমষ্টি আৰু সেইকাৰণে মই তেওঁলোকক আজি শ্ৰদ্ধা নিবেদন কৰিবলৈ আহিছিলোঁ আৰু দেখিছোঁ ঠায়ে ঠায়ে মানুহবোৰ কৰ্মীখিনিক গোট খাইছে যোৰহাটৰ পৰা মোক প্ৰায় নটা বজাত ওলাইছোঁ এতিয়া প্ৰায় ছটা বাজিলে মাত্ৰ নগাঁৱলৈকেহে পাইছোঁ যোৰহাটত মানুহ আছিল ডেৰগাঁৱত মানুহ আছিল ৰঙামাটিত মানুহ আছিল বোকা হাতত মানুহ আছিলে কোহৰাত মানুহ আছিলে কলিয়াবৰ তিনিআলিত মানুহ আছিলে কৰ্মীখিনিৰ পৰা ইমান যে মৰম পাইছোঁ মই তাৰ বাবে কৰ্মীখিনিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কৈছোঁ যে এয়া জয় আমাৰ জয় নহয় এয়া জয় হৈছে ৰাইজৰ জয় ধুবুৰী নগাঁও আৰু যোৰহাটৰ ভিতৰত এটা ঐতিহাসিক জয় আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ এই জয়ৰ লগতে আমাৰ কাজিৰঙা কৰিমগঞ্জ শিলচৰ গুৱাহাটী বৰপেটা দৰং কাৰ্বি আংলং এইখিনি সমষ্টিৰ ভিতৰতো আমি এটা ভাল যুঁজ দিলোঁ যদিও আমাৰ দলীয় প্ৰাৰ্থীসকল পৰাজিত হ'ল কিন্তু যি ইংগিত পাইছোঁ সেই ইংগিত আজি আমি সকলোৱে বুজি পাইছোঁ যে ৰাইজৰ বৰ্তমানৰ বিজেপিৰ নেতৃত্বৰ প্ৰতি মোহংগ হৈছে আৰু এইখিনি কটা কথাবোৰ পুৰণা বিজেপি মানুহখিনিক শংকিত কৰিছে আৰু সেই কাৰণে যিসকল কটৰ বিজেপি মানুহবোৰ আছে যিসকল যিসকলে বিজেপি আদৰ্শক ভাল পায় আৰু সেই কাৰণে বেয়া দিনৰ পৰা বিজেপি দলৰ লগত যোগদান আছে হ'ব পাৰে অলপ কঠোৰ ভাষাৰে নিজৰ দলটোক পৰামৰ্শ দিবলৈ বিচাৰিছে কিন্তু দুখৰ কথা যে আজি বৰ্তমানৰ বিজেপি দলৰ নেতৃত্ব ইমান অধ্য হৈছে যে তেওঁলোকৰ কথা গুৰুত্ব দিয়া নাই তেওঁলোকৰ কথাত প্ৰাথমিকতা যে দিব লাগে সেই প্ৰাথমিকতাটো মই দেখা পোৱা নাই এতিয়াও আগৰ দৰে তেওঁলোকে অহংকাৰী কথা অহংকাৰী ব্যৱহাৰ লৈ অসমৰ ৰাইজৰ লগত নিজৰ দলটোক অপমানিত কৰিছে অসমৰ ৰাইজৰ লগত নিজৰ বিজেপি দলৰ কৰ্মীখিনিক পাহৰি গৈছে মুখ্যমন্ত্ৰী মহোদয় আজি অসমত বিফল হৈছে নেডা কনভিনাৰ হিচাপে আজি তেওঁ উত্তৰ পূৰ্বাঞ্চলত বিফল হ'ল আজি মণিপুৰত আমি দুয়োটা শাসন লাভ কৰিবলৈ সক্ষম হ'ল মেঘালয়ত আমি তুৰা সমষ্টিত যি এন পি পি যি নেডাৰ এটা ঘৰ আছিলে প্ৰাক্তন লোকসভা অধ্যক্ষ পি এ চাংমাৰ নিজৰ ছিট তোৰাত তাত কংগ্ৰেছ দলে জয়লাভ কৰিছে নাগালেণ্ডৰ ভিতৰত বহুত বছৰ পিছত কংগ্ৰেছ দলে জয়লাভ কৰিছে এই উত্তৰ পূৰ্বাঞ্চলত যে নেডা এন ডি এ যে বিফল হ'ল তাৰ নৈতিক দায়িত্ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ল'ব লাগিছিল কিন্তু তেওঁ দায়িত্ব নলয় এটা বিশেষ ধৰ্মক টাৰ্গেট কৰি তেওঁক আকৌ সাম্প্ৰদায়িক ৰাজনীতি কৰি আছে অসমৰ ভিতৰতো আমি দেখা পাইছোঁ যে এটা বিশেষ ধৰ্ম মানুহক টাৰ্গেট কৰি তেওঁ সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ বিচাৰিছে সেইকাৰণে ৰাইজে বুজি পাইছে যে যদি আমাক শান্তি আৰু সম্প্ৰীতি লাগে শান্তিত আমি যদি থাকিবলৈ বিচাৰোঁ তেতিয়া আমালোকৰ বিকল্প হৈছে ইণ্ডিয়া এলায়েন্স মই যোৰহাট নগাঁও অধুবুৰী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতৰ বিবেকৰ বাবে আৰু এই তিনিটা সমষ্টিৰ বাহিৰে সমগ্ৰ অসমবাসী ৰাইজক তেওঁলোকৰ আশীৰ্বাদৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু নগাঁও জিলাত কি এটা বিশেষ গুণ আছে মই নাজানো নগাঁও জিলাৰ যদি আপোনালোকে আনুষ্ঠানিকভাৱে যদি নেদেখে এতিয়া মই কৈছোঁ আজি নগাঁও জিলাৰ পৰা তিনিগৰাকী সাংসদ আছে ৰকিবুল হুছেইন ডাঙৰীয়া প্ৰদ্যুৎবললৈ ডাঙৰীয়া আৰু মই নিজে তো নগাঁও জিলাৰ ভিতৰত কিনো গুণ বিশেষ গুণ আছে মই ক'ব নোৱাৰোঁ তিনিটা সাংসদ এতিয়া দিল্লীলৈ পঠাই দিছে তো নগাঁও জিলালৈ মোৰ শুভেচ্ছা থাকিল যোৰহাটলৈ মোৰ শুভেচ্ছা থাকিল আৰু ধুবুৰী ৰাইজে যে আজি এ আই ডি এফ দলৰ সাম্প্ৰদায়িক ৰাজনীতি শেষ কৰিলে ধুবুৰী ৰাইজৰ প্ৰতি আমাৰ সমগ্ৰ অসমৰ ৰাইজ কৃতজ্ঞ যে তেওঁলোকে নিজৰ বিবেকেৰে আজি এ আই ডি এফ দলৰ সাম্প্ৰদায়িক ৰাজনীতি শেষ কৰিলে ভৱিষ্যত যেতিয়া ফাইনেল খেলটো হ'ব এই লোকসভা মাত্ৰ ছেমি ফাইনেলহে যেতিয়া ফাইনেল খেলটো হ'ব আমাৰ অসমৰ চুকে কোণে বিভিন্ন ৰাইজে একগোট হৈ বিজেপি দলৰ সাম্প্ৰদায়িক আৰু অহংকাৰী ৰাজনীতি শেষ কৰি ৰাইজৰ জয় হ'ব ৰাইজৰ চৰকাৰ হ'ব মই নিজৰ দলৰ নেতৃত্বক ক'বলৈ বিচাৰোঁ যে মই বহুত সময় দলৰ হয় কেতিয়াবা পশ্চিমবংগ কেতিয়াবা মণিপুৰ কেতিয়াবা ৰাজস্থান দলৰ দায়িত্ব পালন কৰিবলৈ বিভিন্ন ৰাজ্যত গৈছোঁ ভাল পাইছোঁ কিন্তু অলপ সময় নিজৰ ৰাজ্যৰ ভিতৰত দলটোক শক্তিশালী কৰিবলৈ মোক এটা সুযোগ দিয়ক আৰু অলপ সময় যোৰহাট সাংসদ হিচাপে অসম ভিতৰত থাকি চুকে কোণে গৈ দলটোক অলপ শক্তিশালী কৰিবলৈ এটা মুকলি এটা আমাক সুবিধাটো দিয়ক এয়া হৈছে মোৰ বিনম্ৰ অনুৰোধ লগতে মই চবকে ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মুখ্যমন্ত্ৰীয়ে কৈছে যে নগাঁৱৰ ধুবুৰী যিটো চিট বিজেপি কংগ্ৰেছে জিকাৰ কাৰণে সেইটো সংকট সংকটৰ সংকট নামি আহিছে বুলি কৈছে তেখেতক দুটাই চিট জিকিছো নেকি মই দেখা নাই মই সেইখিনি মনত আছে কি যোৰহাটটো জিকিমে যোৰহাটটো আটাইতকৈ বেছি ব্যৱধানত আমি জিকিম যোৰহাটত আমি আঢ়ৈ লাখ তিন লাখ ব্যৱধানত জিকিম তন্ত্ৰী নগাঁৱৰ নাম ললে ধুবুৰী নাম ললে যোৰহাটৰ নাম কিয় নল'লে ইয়াতে গোটেই ৰহস্য লুকাই আছে না ত্যাগ কৰিব নালাগে নালাগে মন্ত্ৰী হৈ থাকক আৰু শিৱসাগৰ যোৰহাট বাৰম্বাৰ আহি থাকক গোলাঘাট আহি থাকক তিনিচুকীয়া আহি থাকক ডিব্ৰুগড় আহি থাকক মুখ্যমন্ত্ৰী যিমানবাৰ আহিছে আমাৰ লাভ হৈছে উৰুকাৰ দিনৰ যেতিয়া তেওঁক গধূলি মহিলাসকলক দৌৰালে সেই সময়তে মই গম পালোঁ যে যোৰহাট আমি জিকিলোঁ সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয়ক মই বিনম্ৰাৱে অনুৰোধ মাহে মাহত তিনিবাৰকৈ গোলাঘাট শিৱসাগৰ যোৰহাট তিনিচুকীয়া ডিব্ৰুগড় আহিব লাগে আৰু অকলে নহয় নিজৰ লগত সোঁহাত বাওঁহাতজনকো লৈ আনিব লাগে মৃণাল শইকীয়াই আপোনাক মৃণাল শইকীয়াই আপোনাক শুভেচ্ছা দি পেলাই মুখ্যমন্ত্ৰীয়ে ঔষধ পৰিছিলে সেই সময়তে আপোনাক প্ৰশংসা কৰিছে তাকে শুভেচ্ছা দিবলৈ গৈছে আপুনি যিহেতু আপুনি দমত জয়ী হৈছে চাওক তেওঁলোকে নিজৰ দলটোক ভাল পায় তেওঁলোকে আমাৰ দলটো ভাল নাপায় তেওঁলোকে আমাৰ দলৰ উত্থান নিবিচাৰে তেওঁলোকে নিজৰ বিজেপি দলটোক ভাল পায় আৰু নিজৰ বিজেপি দলৰ অৱস্থা চাই শংকিত আৰু নিজৰ দলক পৰামৰ্শ দিবলৈ বিচাৰে কিন্তু আজিৰ তাৰিখত তেওঁলোকৰ দলৰ ভিতৰত লোকতান্ত্ৰিক পৰিৱেশ নাই নিজৰ কথা কোৱা অধিকাৰ নাই জ্যেষ্ঠৰ লগত কেনেদৰে কথা পাতিব লাগে সেই পৰিৱেশটো নাই গোটেই পৰম্পৰা বিজেপি দলৰ যি পৰম্পৰা আছে তেওঁলোকে হেৰাই পেলাইছে মই বাহিৰত থাকি এইখিনিয়ে কথা অনুভৱ কৰিছোঁ শুভেচ্ছাটো অপৰাধ নেকি কিয় কিয় অপৰাধ যেতিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ল তেখেতৰ শপত গ্ৰহণ সময়ত মোৰ পিতৃ প্ৰয়াত তৰুণ গগৈদেৱ নিজে গৈছিল ত' সেইটো অপৰাধ কৰিলে নেকি ত' সেইটোৱে আমাৰ এটা পৰম্পৰা আমাৰ কাৰো লগত ব্যক্তিগতভাৱে বেয়া নহয় নিৰ্বাচনত উত্থান পতন হৈ জিকা হাৰা থাকেই কিন্তু নিৰ্বাচন শেষ হৈ যোৱাৰ পিছত খেলৰ দৰে যিজনে জিকিলে আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল আৰু যিজনে সাৰিলে তেখেতৰ লগতো আমি আগৰ দৰে এটা ভাল সম্পৰ্ক ৰাখিবলৈ বিচাৰোঁ তো সেয়া কৈছোঁ কথা কৈছোঁ যে আজি পৰম্পৰা বুজা মানুহবোৰ আজি অসমৰ নেতৃত্বত নাই তেওঁলোকে না বিজেপি বুজি পায় না কংগ্ৰেছ বুজি পায় তেওঁলোকে মাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থ বাগান ৰিজৰ্ট স্কুল আৰু ফ্লাইঅভাৰ ওচৰত কিবা আছে নেকি ইয়াত ইয়াত এই বাইপাছ নগাঁও বাইপাছ ওচৰত নাজানো দেই সেইখিনিয়ে অলপ বুজি পায়